Waste another day. Eyes on my display. Hey guys, assalamu alaikum, namaskar, welcome or welcome back to my YouTube channel. Hokoloke mor YouTube channel swagatam janaisu. So guys, apnaloko ta notun ta video lo apnaloko sot ahi golu aro iman dine moi agpine ulai moi ketiao mane video nokoru aro nohole আগফালে যিহেতু ইয়াত চকুৱা বেৰ আছিলে মই যদি ইয়াত ভিডিঅ' কৰোঁ এইফালে বা গোটেই ৰাস্তাৰ পৰা মানে দেখা পোৱা যায়। এতিয়া মানে কোনো এইফালেও কোনো চাবলৈ নাই আৰু এইফালেও কোনো চাবলৈ নাই, তাৰ কাৰণে মই আকৌ এটা ভিডিঅ' এতিয়া মানে ইয়াত আহি ভিডিঅ' বনাব পাৰোঁ। মই আপোনালোকক ইয়াত অহাৰ কাৰণ এটা আছে আৰু সেই কাৰণটো হৈছে এই ফুলগছজোপা চোক। এই ফুলগছজোপা চোকচোন ইমান ধুনীয়া ফুলি আছে আৰু এই ফুলজোপা ফুলজোপাৰ এটা কাহিনী আছে আৰু সেই কাহিনীটো মই আপোনালোকক ক'ম বাৰু। কিন্তু আগত ফুলজোপা মই দেখাই লওঁ আপোনালোকক। চোকচোন ইমান ধুনীয়াকৈ ফুলি আছে, একেবাৰে তলৰ পৰা একেবাৰে ওপৰলৈকে গোটেই ফুলেই ফুল মানে ভৰি আছে। আৰু এইকেইটা এদিনৰ ফুল নহয়, আজি বহুদিনৰ পৰা এনেকেই ফুলি আছে। মানে গোলাপ ফুলো ইমান দিন ফুল নাথাকে নেকি, ইমান ধুনীয়া লাগিছে। চোকচোন মই দূৰৰ পৰা দেখাইছোঁ, ঘৰৰ আগফালে যদি এনেকৈ ফুল থাকে ঘৰখন কিমান শুৱনি লাগে। এইফালে আগত এইফালে লগোৱা আছিলে, মই যেতিয়া কাপোৰ মেলা ভিডিঅ' দিছিলোঁ আবাহত এইডোখৰত মাৰ্বল খেলি আছিলে, তেতিয়া এইডোখৰত মানে গছ ৰোৱা আছিলে। কিন্তু এতিয়া ৱালৰ কাৰণে সেইখিনি কাটি দিয়া হ'ল, এতিয়া আকৌ লগাম বুলি ভাবিছোঁ। এতিয়া কি হয় আৰু এতিয়া গেটটো বন্ধ আছে, এতিয়া লাহে ধীৰে ফুল ৰুম আৰু আৰু আমাৰ চালমান এয়া চালমানক তই নাহিবি আগফালে, আগফালে আহিলে তোৰ ভৰি ঠেং কাটি দিম, তই নাহ নহয় এতিয়া। এয়া এতিয়া ঘূৰি পকি মই গোটেইখন ভিডিঅ' বনাব পাৰোঁ ক'ম বাৰু। আৰু সেই কাহিনীটোৰ লগত বহুত মানে দুখ লগা ঘটনা এটা আছে, যাৰ কাৰণে ক'ম আপোনালোকক, চাই থাকিব ভিডিঅ'টো। এতিয়া জুমি জুমি কেলৈ চাই আছ, হা তই কি ছোৱালী জুমি জুমি চাই আছ, ইজুমি জুমি চাই আছে। এয়া ফুলগছজোপা এই ফুলজোপা মা সদায় আহি চাব, সদায় আহি চাব, মানে মা ইমানেই ভাল পায়, ইমানেই ভাল পায়। এতিয়া ভিতৰত যাওঁ, তাৰপাছত আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই। এতিয়া আহিছোঁ কেলে, নাহিবি নাহিবি কেলে মাৰিম, নামাৰো এই কি ইমান বিশ্ব সুন্দৰী নেকি, সুন্দৰা এইটো কচু এক নম্বৰ কচু, খালি যাক তাক মাৰি থাকে। এতিয়া ব'লক ভিতৰলৈ যাওঁ। এতিয়া মোৰ মানে ভিডিঅ' কৰিবলৈ কোনো টেনশ্যন নাই, কোনো মোক চাবলৈ নাই, মই ইয়াত খালি আমাক ভাড়াঘৰৰ মানুহ চবে তোমাৰ কথা কৈ থাকে, তোমাৰ মাক আনিবা তোমাৰ মাক আনিবা, কিন্তু তুমি নাহা, এনেই আহা না। গাইজ আকৌ আগপিনৰ পৰা আহি গ'লোঁ বহি ভিতৰত, মানে এতিয়া কি কৰিম, আগফাল পাছফাল আগফাল পাছফাল আগফাল ঘৰ আগফাল ঘৰ, মানে সেইকেইটাৰ মাজতে মোৰ দিনবোৰ মই কটাই আছোঁ। আৰু এটা কথা মই আপোনালোকক সেই কেছটো কৈ দিওঁ, এতিয়া ফুলগছজোপা দেখিলে যে সেই ফুলগছজোপাৰ মানে কাহিনী আছে, সেই কাহিনীটো কি হৈছে জানেনে, আমাৰ মায়ে এই ফুলগছজোপা ইমান ভাল পায়, কিন্তু মা লগৰ এজনী ঘৰৰ পৰা এনেকুৱা ফুলগছ কেইবাটাও আনিলে, মানে যিহেতু বহুত ভাল পায় কেইবাটাও আনি কিনে গোটেইখনত ৰুই দিলে। তে ইয়াত অলপ মানে ঘাঁহ আছিলে, তাৰ কাৰণে আব্বা কি কৰে, আম্মা কিবা এটা বস্তু আনি লগায় আৰু আব্বাই খালি মানে লেতেৰা এটা দেখিব নোৱাৰে, চব চুচি থাকিব চুচি থাকিব, মানে ঘাঁহ অলপ হ'লেও চুচি থাকিব। সেই ঘাঁহ চাহ চাফা কৰোঁতে গোটেই গছ যিকেইটা ফুলগছ ৰুইছিলে আম্মাই গোটেইবোৰ উঘালি পেলাই দিলে। এতিয়া আম্মাই আহি কিনে যেতিয়া আম্মাই আহি চাইছে মোৰ ফুলগছজোপা কি হ'ল, এতিয়া আম্মাই মানে ইমানে দুখ কৰিছে, ইমান দুখ কৰি কান্দিছে যে মই ইমান চখত আনি কিনে লগালোঁ, মই ফুলগছজোপা ইমানেই মই ফুলটো ভাল পাওঁ, আপুনি কেলৈ পেলাই দিলে, সেনেকৈ কৈ কৈ ইমানেই বিনাই বিনাই কান্দিছে ফুলগছজোপাৰ কাৰণে। আবাই কি কৰিলে, গৈ নাৰ্চাৰী গৈ সেনেকুৱা ফুল মানে এক মানে এক গাল সেনেকুৱা ফুলৰ পুলি লৈ আনিলে, ফুলৰ পুলি লৈ আনিলে। আৰু এইটো এটা গছৰ পুলি নহয়, এটা পুলি নহয়, ইয়াত কেইবাটাও পুলি আছে। লগালগ আনি কিনে আমাই মানে চিৰিয়েলকৈ লগাইছে, কিন্তু আবাই আনি কিনে কি কৰিলে, ইয়াতে হেৰি গোটেইজোপা যেইজোপা আনিছিলে ছয় সাতজোপামান আনিছিলে পুলি গোটেই একেলগে লগাই দিলে। আৰু মানে কৈছে যে তই নাকান্দিবি ৰ মই আনি দিম। আম্মাই মানে এতিয়া মানে আমি চাই ইমান হাঁহিছোঁ যে এতিয়া ফুলগছৰ কাৰণে আম্মাই ইমান কান্দিছে। সঁচাকৈ আম্মাই এই ফুলগছজোপা বহুত ভাল পায়, তাৰ কাৰণে এতিয়া মানে সেই ফুলগছজোপা জানো আমাৰ মোৰ ইমান পাছফালে গছ আছে, কিন্তু আম্মাই মোক সেইকেইটা গছ মানে পানী চানী দেখভাল কৰে, কিন্তু আহি কিনে এই গছজোপাৰ লগত যিমান মানে মৰম, আম্মাই মানে এই গছজোপাক বহুত মৰম দিয়ে, ৰাতিপুৱা এবাৰ আহি কিনে চাব, গধূলি এবাৰ আহি কিনে চাব, মানে ইমানেই ভাল পায়।
তাৰ কাৰণে আব্বাই কৈছে ৰ তই নেকান্দিবি মই আনি দিছোঁ। আকৌ আব্বাই গৈ কিনে ফুলগছজোপা আনি দিছে। এতিয়া মানে কেতিয়াবা এষাৰ ভাবিলে মানে মানে হাঁহি উঠে। যি কি নহওক আপোনালোকক মই কথাষাৰ শুনালোঁ আৰু মই বহুতে কৈ থাকে আমাক দেখাবা আমাক দেখাবা, এদিন দেখাবলৈ কাৰণে চেষ্টা কৰিম। কিন্তু মোৰ আব্বাক আপোনালোকে দূৰৰ পৰা দেখিছে কিন্তু সেইটোও দেখাম। কিন্তু মোৰ ভাইটি বহুত লাজ কৰে, লাজ কৰে আৰু মানে সি ভালো নাপায়। এতিয়া লাহে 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 অলপ তাৰ লাজটো ভাঙিছে কিন্তু অহা নাই। কিন্তু আজি আগতে যেতিয়া মই তাৰ মুখৰ আগত মোবাইল লৈ কিনে যদি মই ভিডিঅ' চিডিঅ' কৰি থাকোঁ সি মানে খং কৰে, ভাই কি কৰিছে, মানুহে কি ক'ব। কিন্তু এতিয়া মানে একো নকয়, কাৰণ মানে য'ৰ পৰা মানুহৰ কিবা এটা প্ৰফিট হয়, কিবা এটা কৰি আছে, যিহেতু ইমান মানুহে বাক মৰম কৰিছে, তো মানে মই কেলেনো সেনেকৈ বাক ৰোক টোক কৰিম। সেনেকৈ কৰি এতিয়া আজিকালি ইমান কথা কথা নহয়। আজিকালি তাৰ মুখৰ আগতে বিন্দাছ ভিডিঅ' কৰি থাকোঁ, সিয়ে মোক ভিডিঅ' কৰিবলৈ ক'ৰবাত ক'ৰবাত লৈ গৈ থাকে। আইজ কাম বন কৰি মেলি ভাবিছিলোঁ অলপ দেৰি ৰেষ্ট ল'ম বুলি, কিন্তু ভাইটি আহিলে। ভাইটি আহি ইমান পটাপট পটাপট ক'লে, ভাই বোলে আলহী আহিব, একেবাৰে সোনকালে সোনকালে ঘৰ চৰ চিজিল কৰিব ক'লে। ঘৰ চৰ অলৰেডি মই ঠিক ঠাক কৰিয়ে থৈছোঁ, তাৰপৰা যে আকৌ মানে হৰা ঘৰটোকে সাৰিব লাগে, যি যি কৰা কাম আছে আকৌ কৰিব লাগে। তাৰ মনত অচলি কাৰণে আকৌ পটাপট সেইবোৰ কৰি দিলোঁ আৰু এতিয়া আলহী আহিব। এতিয়া মই বনাবলৈ কাৰণে পাকঘৰত আহি গ'লোঁ আৰু এয়া হৈছে মাছ, আৰু এইফালে হৈছে চিকেন, আৰু এইফালে হৈছে সৰু মাছ যিটো মই চৰচৰি বনাম। আৰু এতিয়া মই সৰু মাছটো পাতি দিওঁ। এয়া মায়ে ধুই পখালি থব ৰেডি কৰি দিছে। এতিয়া খালি মই এবাৰ এবাৰ আওখালিম আৰু বনাই দিম। আৰু মই মাছৰ চৰচৰি এনেকৈ সানি বনাইছোঁ। গাইজ এতিয়া মই জল্দা জল্দি কৰি পাকঘৰত আহিছোঁ। মানে এইফালে মই বনাইছোঁ চিলি চিকেন, মানে হৈ গ'ল। আৰু ইয়াত বনালোঁ মই লাও মাছ তৰকাৰী, আৰু ইয়াত বনালোঁ মই সৰু মাছৰ চৰচৰি যিটো বহুত দিনৰ মূৰত খাম। আৰু এইফালে মোৰ ফেভৰেট হৈ আছে চিলি চিকেন, অলৰেডি হ'লেই বাৰু, ৰ'ব এনেই দেখাই দিছোঁ বেক কেমেৰাত চিলি চিকেন। মই ইয়াত ইমান ডাৰ্ক কালাৰ দিয়া নাই এইটো কাৰণে, কাৰণ বেছি ডাৰ্ক কালাৰ দিলে হেনো মা খাবলৈ একেবাৰে মানে নোৱাৰে। মা কয় এইটো মই এনেকুৱা ৰং মোক ভাল নালাগে, লাগে কি পাউডাৰ কালাৰ, পাউডাৰ কালাৰবোৰ তেনেকুৱা থাকে সেনেকুৱা। তাৰ কাৰণে আজি একেবাৰে কালাৰবোৰ লাইট দিছোঁ, মানে মোৰ হাত পুৰা কালাৰ কালাৰ হৈ গ'ল। এতিয়া এইটো হৈ গ'ল, এইটো আব্বাই হেনো সুদা সুদা খাব তাৰ কাৰণে আনি দিছে। এতিয়া যাওঁ অলপ ৰেষ্ট ল'বলৈ, যিহেতু অথনি বা বনোৱা যোৱা কৰিলোঁ, খালোঁ বলোঁ আৰু অলপ বনাবলৈ আছিলে সেইখিনি বনাই ল'লোঁ। এতিয়া একেবাৰে আজৰি, বনোৱা হ'ল যেতিয়া গৰমে গৰমে আব্বাও আছে, যিহেতু যেতিয়া মানে চব বনোৱা হৈ যায় আব্বা টাইমত নাথাকে, ঠানা ঠানা খাব লাগে। আজি বনোৱাও হৈ গ'ল, ভাবিছোঁ আব্বাক দি দিওঁ বুলি। এতিয়া দিওঁ আহোঁগৈ বলক, আব্বাক ভাল ভাল চাই বাছি দিব লাগে আব্বাই। আই বাবু এয়া এতিয়া অলপ স্মেল ইমান ধুনীয়া আহিছে, এতিয়া দিওঁ আব্বাক খাবলৈ। হা হেই গাইজ গুড মৰ্ণিং, আৰু আজি হয় নেক্সট ডে মৰ্ণিং। চক আনকালে এইটো টাইমত মুখত একেবাৰে পুৰা পোহৰ পোহৰ হৈ থাকে, কাৰণ আগফালে পুৰা পোহৰ হৈ থাকে। আজি অকণ আন্ধাৰ আন্ধাৰ যিহেতু বৰষুণ দি আছে, আমাৰ আগফালে কাম চলি আছে কিন্তু বৰষুণত তিতি তিতি কাম চলি আছে। চকচোন এতিয়া ঘপককৈ বৰষুণ আহি গ'ল, এতিয়া পুৰা বৰষুণ দি আছে, দেখা নোপোৱাই। আৰু ভাবিছিলোঁ বজাৰ যাম বুলি কিন্তু এতিয়া বতৰটো চাই মনটো কোচ খাই গৈছে। কি কৰোঁ চাওঁচোন, আগত মই চনীক মাতিব পঠিয়াওঁ যিহেতু মই চনীৰ লগত যাম। এতিয়া চনিয়ে যায় না নাযায় চনীক সুধি লওঁ। চ' গাইজ আমি ৰেডি হৈ গ'লোঁ আৰু আজি মোক চনী আহি কৈছে মই আজি ধকা নাই দিয়া বুলি। আৰু আজি চনীৰ বায়েকো যাব যি আইনাত পৰা ষ্টাইল কৰি আছে। নাই ষ্টাইল বাৰু কৰা নাই, জামত ষ্টাইল কৰিব নোৱাৰি। হাই কৈ দে, এজনী চনীৰ বায়েক যিজনী ছোৱালী ইয়াত নাথাকে দেই, ঘৰ ইয়াতে ইয়াত নাথাকে, আৰু এয়া আমাৰ চনী। এতিয়া যাম, মা মোক দিব পইচা, পইচা ল'ম আৰু চিধা যাম। আপোনালোকে ভিডিঅ'টো চাই থাকিব। আমি ঘৰৰ পৰা ওলালোঁ কিন্তু বৰষুণ পৰিছে। এতিয়া আকৌ চনীক পঠিয়াইছোঁ ছাতি আনিবলৈ, এয়া পাছফালে ছাতি আনি আছে, ব'ল যাওঁ আৰু। আৰু আজিকালি ইমানেই ষ্ট্ৰিক হৈছে, এই মাস্কটো যদি অলপ ইমান তলত থাকে সেইটোও ফাইন দিব লাগে। আমাৰ কাৰণে ভাল কৰিছে যিহেতু আমি মানি নচলোঁ, তাৰ কাৰণে ইমান ষ্ট্ৰিক হৈছে।
সেইটো কাৰণে চবে মানি চলিব যিহেতু এতিয়া চিটুৱেশ্যনটো ইমানে বেয়া হৈছে এইবোৰ নকৰিবি দেই নিজে বাচিবি হয় আৰু তই অকলে নহ'ব ন তোৰ ঘৰত আৰু মানুহ আছে তোৰ ভাইটি আছে নালাগে বুলি কৈছে আমি জল্দা জল্দি কৰি কিনে বজাৰবোৰ কৰি আছোঁ যিহেতু দুটা বজালৈকে বন্ধ হৈ যাব দোকান আমি এইকেইটা হাঁহি আছোঁ আৰু জল্দা জল্দি গৈ আছোঁ আৰু একদম বৰষুণ চৰষুণ ছাতি লৈ লৈ ইমান কষ্টত গৈ আছোঁ এয়া এতিয়া তেল ঘৰ অহা অলপ দেৰিয়ে হৈ গ'ল ফ্ৰেছ হ'লোঁ তাৰপাছত মোৰ পাৰ্চেল এটা আহিলে সেইটোও খুলিব বাকী আছে তো ভাবিছোঁ খোলোঁ আৰু আপোনালোককো দেখাওঁ আৰু এই পাৰ্চেলত যিটো আছে মই আগে পিছে কেতিয়াও ইউজ কৰা নাই সেইটো ভাবিছোঁ ফাৰ্ষ্ট টাইম ইউজ কৰিম আৰু এতিয়া মই আপোনালোকক এইটো দেখুৱাওঁ আৰু এই বক্সটোৰ ভিতৰত আছে এপ্পল চাইডাৰ ভিনেগাৰ যিটো মই আগে পিছে কেতিয়াও ইউজ কৰা নাই আৰু ইয়াৰ কিন্তু বেনিফিট বহুত বেছি মই বহুতকেইটা ভিডিঅ' চালোঁ তাৰপিছত এইটো অৰ্ডাৰ দিছোঁ এতিয়া মই ট্ৰাই কৰিম চাওঁচোন ইয়াৰ ৰিজাল্টটো কেনেকুৱা হয় আৰু মই আপোনালোকক কেইদিনমানৰ পাছত ইয়াৰ ভালকৈ ডিটেইলছটো দিম যিহেতু মই ট্ৰাই কৰিলোঁ ফাৰ্ষ্টত হে গাইজ আৰু বজাৰৰ পৰা আহিলোঁ ফ্ৰেছ হ'লোঁ বিশেষকৈ গাটো ইমান এটা ভাল নাই তাৰ কাৰণে ভিডিঅ' শ্বুট কৰা নহ'ল আৰু এতিয়া বাজিছে 8 বাজি পাৰ হ'ল ৰাতিৰ আৰু এতিয়া বহুতেই লেট হৈ গ'ল মই ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ এইটো কাৰণে কাৰণ মোৰ এটা বস্তু আহিলে যিটো হৈছে এইটো মই ইয়াৰ বেনিফিট হয় সেইবোৰ গম পাওঁ কিন্তু এতিয়ালৈকে মই ইউজ কৰা নাই ভাবিলোঁ মই ইউজ কৰিলোঁ তাৰপিছত মই আপোনালোকক ইয়াৰ ইনফৰ্মেশ্যনটো দিম এতিয়া মই 7 ডেইজ এইটো ইউজ কৰি ল'ম তাৰপিছত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ইয়াৰ ৰিজাল্টবোৰ আৰু আজিৰ এই ভিডিঅ'টো যদি আপোনালোকক ভাল লাগিলে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু যদি নতুন কোনোবা চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যোনে যোনে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই আপোনালোকে তাত গৈ ফ'ল' কৰিব পাৰে মই ইনষ্টাগ্ৰামৰ লিংকটো ইয়াতে ওপৰত ক'ব ভিডিঅ'টো একেবাৰে শেষৰলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ।